নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ৱৰ্ল্ড পলিটি ইউটিউব চেনেলটোলৈ। যিহেতু আমাৰ সকলোৰে জ্ঞাত যে অসম চৰকাৰে আগন্তুক দিনত 1,00,000 চাকৰি প্ৰদানৰ কথা ইতিমধ্যেই ঘোষণা কৰিছে আৰু বিভিন্ন কিতানত তাৰ বিজ্ঞাপন কিছুমানে প্ৰকাশ পাইছে। ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাৰ পৰা গৈ আপোনালোকে এপ্লাই কৰিব পাৰে। সেই গতিকে আগন্তুক এই পৰীক্ষাসমূহৰ প্ৰতি লক্ষ্য ৰাখি আজিৰ আমাৰ এই ভিডিঅ'টো প্ৰস্তুত কৰা গৈছে। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম 30টা অসম বুৰঞ্জীৰ লগত জড়িত MCQ, যিসমূহ MCQ আপোনালোকৰ আগন্তুক এই পৰীক্ষাসমূহৰ বাবে অতিকৈ উপযোগী হ'ব। সেই গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। তেন্তে আহক পলম নকৰি ভিডিঅ'টো আগবঢ়াওঁ। আমাৰ প্ৰথম প্ৰশ্নটো হ'ল, কিমান চনত চুকাফাই চৰাইদেউত স্থায়ী ৰাজধানীৰ ভেটি স্থাপন কৰিছিলে? ইয়াৰ উত্তৰটো হ'ল 1253 চনত। অৰ্থাৎ 1253 চনতেই চুকাফাই চৰাইদেউত স্থায়ী ৰাজধানীৰ ভেটি স্থাপন কৰিছিল আহোম বংশৰ। ইয়াৰ পাছত আমাৰ দ্বিতীয়টো প্ৰশ্ন, কাৰ দিনত চুতীয়া ৰাজ্যৰ পতন ঘটে আৰু ৰিক্ষান উৎসৱ পাতি শাসনৰ দায়িত্ব শদিয়া খোৱা গোহাঁইক প্ৰদান কৰা হৈছিলে? উত্তৰটো হ'ল চুহুংমুং। অৰ্থাৎ চুহুংমুং স্বৰ্গদেউৰ দিনতেই চুতীয়া ৰাজ্যৰ পতন ঘটিছিল আৰু ৰিক্ষান উৎসৱ পাতি শাসনৰ দায়িত্ব কাক প্ৰদান কৰা হৈছিলে? শদিয়া খোৱা গোহাঁইক প্ৰদান কৰা হৈছিলে। ইয়াৰ পাছত আমাৰ 3 নম্বৰ প্ৰশ্ন, আহোম আৰু মোগলসকলৰ শেষ ৰণখন কিমান চনত হৈছিলে? উত্তৰটো হ'ল 1682 চনত। অৰ্থাৎ 1682 চনতেই আহোম আৰু মোগলসকলৰ শেষ ৰণখন অনুষ্ঠিত সংঘটিত হৈছিলে। ইয়াৰ পাছত আমাৰ চতুৰ্থটো প্ৰশ্ন, অসমত ভৌমবংশ কোনে প্ৰতিষ্ঠা কৰিছিলে? অসমত ভৌমবংশৰ প্ৰতিষ্ঠাপক আছিল নৰক ৰজা। এইখিনিয়ে মন কৰিব, অসম বুৰঞ্জীৰ ওপৰত আধাৰিত আমাৰ এই প্ৰশ্নোত্তৰ শিতানৰ প্ৰথমটি ভাগ আমি ইতিমধ্যে আমাৰ চেনেলত আপলোড কৰিছোঁ। গতিকে প্ৰথম ভাগটিৰ বাবে মই আই বাটন আৰু ডেছক্ৰিপশ্যন বক্সত লিংক দি দিছোঁ, তাৰ পৰা গৈ চাই ল'ব পাৰিব, যিহেতু আজিৰ এইটো হ'ল আমাৰ দ্বিতীয়টো ভাগ। ইয়াৰ পাছত আমাৰ পৰৱৰ্তী প্ৰশ্ন হ'ল কুৱেশ্যন নম্বৰ 5, কোনজন ৰজাৰ মৃত্যুৰ লগে লগে বৰ্মন বংশৰ ৰাজত্বৰ অন্ত পৰিছিলে? উত্তৰটো হ'ল ভাস্কৰ বৰ্মন। অৰ্থাৎ ভাস্কৰ বৰ্মন ৰজাৰ মৃত্যুৰ লগে লগেই বৰ্মন বংশৰ ৰাজত্বৰো অন্ত পৰিছিলে। ইয়াৰ পাছত আমাৰ 6 নম্বৰ প্ৰশ্ন হ'ল, পথৰুঘাটৰ ৰণ কেতিয়া হৈছিলে? পথৰুঘাটৰ ৰণ হৈছিলে 1894 চনত। ইয়াৰ পাছত আমাৰ পৰৱৰ্তী প্ৰশ্ন কুৱেশ্যন নম্বৰ 7, প্ৰথম আহোম বৰবৰুৱা কোন আছিলে? প্ৰথম আহোম বৰবৰুৱা আছিলে মোমাই তামুলী বৰবৰুৱা। অৰ্থাৎ মোমাই তামুলী বৰবৰুৱাই আছিল আহোমসকলৰ প্ৰথমজন বৰবৰুৱা। ইয়াৰ পাছত আহিল কুৱেশ্যন নম্বৰ 8, আহোম ৰাজ্যৰ প্ৰথম বৰপাত্ৰ গোহাঁই কোন আছিলে? উত্তৰটো কি হ'ব? আহোম ৰাজ্যৰ প্ৰথম বৰপাত্ৰ গোহাঁই আছিলে কনচেং। ইয়াৰ পাছত আহিল আমাৰ কুৱেশ্যন নম্বৰ 9, কনচেং কোন আছিলে? কনচেং আছিল আহোম স্বৰ্গদেউ চুপিম্ফাৰ পুত্ৰ। ইয়াৰ পাছত আমাৰ 10 নম্বৰ প্ৰশ্নটো হ'ল, ফ্ৰাচেংমুং বৰগোহাঁইৰ পত্নীৰ নাম কি আছিলে? ফ্ৰাচেংমুং বৰগোহাঁইৰ পত্নীৰ নাম আছিলে মূলা গাভৰু। অসমৰ এগৰাকী বীৰাংগনা নাৰী মূলা গাভৰু আছিল ফ্ৰাচেংমুং বৰগোহাঁইৰ পত্নী। ইয়াৰ পাছত আহিল কুৱেশ্যন নম্বৰ 11, গড়গাঁৱৰ ৰজা বুলি কাক জনা যায়? গড়গাঁৱৰ ৰজা বুলি ক'লে আমি কাক বুজিম? চুকলেনমুঙক বুজিম। ইয়াৰ পাছত আহিল কুৱেশ্যন নম্বৰ 12, কোনজন আহোম ৰজাই প্ৰথম মোহৰ সজাইছিলে? প্ৰশ্নটো মন কৰিব, কি সুধিছে? কোনজন আহোম ৰজাই প্ৰথম মোহৰ সজাইছিল? উত্তৰটো কি হ'ব? চুকলেনমুং। অৰ্থাৎ চুকলেনমুং স্বৰ্গদেৱী প্ৰথম মোহৰ সজাইছিলে আহোমসকলৰ বাবে বা আহোম ৰাজত্বকালত। ইয়াৰ পাছত আমাৰ পৰৱৰ্তী প্ৰশ্ন কুৱেশ্যন নম্বৰ 13, বুঢ়া ৰজা বুলি কাক জনা যায়? বুঢ়া ৰজা বুলি ক'লে আমি কাক বুজিম? চুচেংফাক বুজিম। ইয়াৰ পাছত আমাৰ 14 নম্বৰ প্ৰশ্ন, বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কাক জনা যায়? বুদ্ধি স্বৰ্গনাৰায়ণ বুলি ক'লে আমি চুচেংফাক বুজা যায়। অৰ্থাৎ চুচেংফাই হ'ল বুদ্ধি স্বৰ্গনাৰায়ণ। ইয়াৰ পাছত আহিল কুৱেশ্যন নম্বৰ 15, পচা প্ৰথা কোনে সৃষ্টি কৰিছিলে? কুৱেশ্যনটো মন কৰিবা, এই প্ৰশ্নটো প্ৰায় ভুল কৰা দেখা যায়, যে কুৱেশ্যনটো কি সুধিছে, পচা প্ৰথানো কোনে সৃষ্টি কৰিছিলে? উত্তৰটো কি হ'ব? চুচেংফা। আৰু এই চুচেংফাই যেতিয়া হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল, হিন্দু ধৰ্ম গ্ৰহণ কৰাৰ লগে লগে তেওঁ প্ৰতাপ সিংহ নাম লৈছিলে। এইটো মন কৰিব যে চুচেংফাৰ হিন্দু নাম কি আছিলে? প্ৰতাপ সিংহ। ইয়াৰ পাছত আহিল কুৱেশ্যন নম্বৰ 16, অসুৰৰ আলি সন্ধি কিমান চনত স্বাক্ষৰিত হৈছিলে? কোনটো সন্ধিৰ কথা সুধিছে? অসুৰৰ আলি সন্ধি। উত্তৰটো কি হ'ব? 1639 চনত। ইয়াৰ পাছত আমাৰ পৰৱৰ্তী প্ৰশ্ন কুৱেশ্যন নম্বৰ 17, ঘিলাধাৰী ঘাটৰ সন্ধি কিমান চনত স্বাক্ষৰিত হৈছিলে? ঘিলাধাৰী ঘাটৰ সন্ধি হৈছিলে 1663 চনৰ 23 জানুৱাৰী তাৰিখে। ইয়াৰ পাছত আমাৰ 18 নম্বৰ প্ৰশ্নটো হ'ল, আলাবৈৰ ৰণ কিমান চনত হৈছিলে?
আলাবৈ ৰণ হৈছিলে 1669 চনৰ 5 আগষ্ট তাৰিখে। এই ৰণখিনিৰ কথা মন কৰিব, প্ৰায় পৰীক্ষাত আহে কোনখন ৰণ কিমান চনত হৈছিলে। গতিকে আলাবৈ ৰণ যদি সোধে তেন্তে তাৰ উত্তৰটো কি হ'ব, 1669 চনৰ 5 আগষ্ট তাৰিখে এই ৰণখন হৈছিলে। ইয়াৰ পাছত আমাৰ কুৱেশ্যন নম্বৰ 19, কোনজন আহোম ৰজাৰ দিনত আলাবৈ ৰণ সংঘটিত হৈছিলে। উত্তৰটো কি হ'ব, চক্ৰধ্বজ সিংহৰ দিনত। ইয়াৰ পাছত আমাৰ 20 নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনৰ জন্ম কিমান চনত হৈছিলে। লাচিত বৰফুকনৰ জন্ম হৈছিলে 1622 চনৰ 24 নৱেম্বৰ তাৰিখে। ইয়াৰ পাছত আমাৰ পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 21, আহোম স্বৰ্গদেউসকলে পুৰোহিতক দান কৰা মাটিক কি বোলা হৈছিলে। প্ৰশ্নটো কি সুধিছে যে পুৰোহিতক দান কৰা মাটিক কি বোলা হৈছিলে, কোনে কৰিছিলে, আহোম স্বৰ্গদেউসকলে। গতিকে উত্তৰটো কি, পীৰপাল। ইয়াৰ পাছত আমাৰ নেক্সট প্ৰশ্ন, কোনজন আহোম ৰজাই নগাআলী বন্ধাইছিলে। নগাআলী কোনজন আহোম ৰজাই বন্ধাইছিলে, উত্তৰটো কি, চুক্লেনমুং। অৰ্থাৎ চুক্লেনমুং স্বৰ্গদেৱে নগাআলী বন্ধাইছিলে। ইয়াৰ পাছত আমাৰ নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 23, কছাৰী ৰাজ্যৰ বেছিভাগ অংশ কোনজন আহোম ৰজাৰ দিনত দখল হৈছিলে। উত্তৰটো কি, চুহুংমুং। অৰ্থাৎ চুহুংমুঙৰ ৰাজত্বৰ কালতেই যিখন কছাৰী ৰাজ্যও আছিলে সেই কছাৰী ৰাজ্যৰ বেছি সংখ্যক অঞ্চল আহোমে দখল কৰিবলৈ সক্ষম হৈছিলে, সেইটোৱে সুধিছে। ইয়াৰ পাছত আমাৰ পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 24, কোচ মুদ্ৰাক কি নামেৰে জনা গৈছিলে। কোচ মুদ্ৰাক নাৰায়ণী নামেৰে জনা গৈছিলে। ইয়াৰ পাছত আমাৰ পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 25, কোচ ৰাজকুমাৰী মংগালদৈক কোনজন আহোম ৰজাই বিয়া কৰিছিলে। যে কি সুধিছে, কোচ ৰাজকুমাৰী মংগালদৈক কোনজননো আহোম ৰজাই বিয়া পাতিছিলে। উত্তৰ কি, চুখাম্পা। যে চুখাম্পা নামৰ যিগৰাকী আহোম ৰজা আছিল তেওঁৱেই কোচ ৰাজকুমাৰী মংগালদৈক বিয়া পাতিছিলে। ইয়াৰ পাছত আমাৰ নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 26, কি সুধিছে যে কাৰ সয়ম্বৰ উপলক্ষে ৰজা ভগদত্তই গুৱাহাটীৰ দীঘলী পুখুৰীটো খন্দাইছিলে। উত্তৰটো কি, ভানুমতীৰ স্বয়ম্বৰ উপলক্ষে। ইয়াৰ পাছত কুৱেশ্যন নম্বৰ 26, সমৰ সিংহ বা সংগ্ৰাম সিংহ উপাধি কোনে লাভ কৰিছিলে বা কাক প্ৰদান কৰা হৈছিলে। উত্তৰটো কি, চিলাৰাই। অৰ্থাৎ বীৰ চিলাৰাই সমৰ সিংহ বা সংগ্ৰাম সিংহ উপাধিৰে নামাকৰণ কৰা হৈছিলে বা তেওঁক এই উপাধি প্ৰদান কৰা হৈছিলে। ইয়াৰ পাছত আমাৰ কুৱেশ্যন নম্বৰ 28, প্ৰাচীন কামৰূপৰ ভৌগোলিক অৱস্থা বুজাবলৈ কি শব্দ ব্যৱহাৰ কৰা হৈছিলে। উত্তৰটো কি হ'ব, লৌহিত্য। অৰ্থাৎ লৌহিত্য শব্দ ব্যৱহাৰৰ জৰিয়তে প্ৰাচীন যিখন কামৰূপ ৰাজ্য আছিল তাৰ গোটেই ভৌগোলিক অঞ্চলটোক বুজাবলৈ চেষ্টা কৰা হৈছিল বা বুজোৱা হৈছিলে। ইয়াৰ পাছত আমাৰ নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 29, চুকাফাই লগত অনা ডাঙৰীয়া বা মন্ত্ৰী দুগৰাকীৰ নাম কি আছিল। অৰ্থাৎ চুকাফাই যিটো সময়ত অসম ৰাজ্যত প্ৰৱেশ কৰিছিলে সেই সময়ছোৱাত তেওঁ নিজৰ লগত আৰু দুগৰাকী মন্ত্ৰী আনিছিলে, সেই মন্ত্ৰী দুগৰাকীৰ নামনো কি। এই উত্তৰটো কি, বুঢ়াগোহাঁই আৰু বৰগোহাঁই। ইয়াৰ পাছত আমাৰ আজিৰ ভাগৰ শেষৰটো প্ৰশ্ন অসম বুৰঞ্জী, যে কুৱেশ্যনটো কি, কুৱেশ্যন নম্বৰ 30, ভাস্কৰ বৰ্মই উত্তৰ ভাৰতৰ ৰজা হৰ্ষবৰ্ধনৰ ওচৰলৈ পঠোৱা কটকীজনৰনো নাম কি আছিলে। যে ভাস্কৰ বৰ্মাই নিজৰ ৰাজত্বৰ কালত উত্তৰ ভাৰতৰ ৰজা হৰ্ষবৰ্ধনৰ ওচৰলৈ এজন কটকী পঠাইছিলে, এজন যোগসূত্ৰকাৰীক পঠিয়াইছিলে, সেই যোগসূত্ৰগৰাকী বা কটকীজনৰনো নাম কি আছিলে। উত্তৰটো কি হ'ব, হংসবেগ। যে হংসবেগে আছিলে ভাস্কৰ বৰ্মাই উত্তৰ ভাৰতৰ ৰজা হৰ্ষবৰ্ধনৰ ওচৰলৈ পঠোৱা কটকীজনৰ নাম। গতিকে আজিৰ আমাৰ এই দ্বিতীয় ভাগৰ আলোচনা কৰিবলগীয়া মূল কুৱেশ্যন আছিল এইখিনি। নেক্সট ভাগত আমি আৰু 30টা প্ৰশ্ন আপোনালোকৰ ওচৰলৈ আনিম। গতিকে সেই 30টা প্ৰশ্ন বা আমাৰ অনাগত দিনত আমি যিসমূহ ছিৰিজ আপোনালোকলৈ আগবঢ়াম সেইখিনি পাবলৈ হ'লে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ আমাৰ আলোচনা ইমানখিনি, ধন্যবাদ।